किसानों को पार्टी। সবে গোটে বিলাক সবে আহিছে যোনে তাক মই ধন্যবাদ মই দি আছো নিজৰ আৰু মোক বহুত বহুত ভাল লাগি আছে কি ইমান লগনে আহিছে মোৰ ওয়েলকাম কৰিবলৈ সেই কাৰণে থ্যাংক ইউ সবকে আজি মই এতিয়া বাৰাণসী পৰা আহি আছো দিল্লীত প্ৰিপাৰেশ্যন কৰি আছিলোঁ তাৰ পৰা বাৰাণসী গৈছিলোঁ তাৰ পৰা ইয়াত আহিছোঁ আকৌ ভাল লাগি আছে বহুত ভাল লাগি আছে ছেকেণ্ড এটেম্প্ট আছিল এইটো মোৰ আৰু 557 ৰেংক পাইছোঁ তো আই পি এছ পাই যাম এইবাৰ